सुबह उठ के अगर मम्मी ने बनाई हुई चाय मिल जाए तो और चाहिए ही क्या, मतलब स्टार्टिंग के लिए तो सफिशिएंट है। नहीं, लेट मी नो इन द कमेंट सेक्शन कि आप चाय वाले पर्सन हैं या फिर कॉफ़ी वाले। सो गुड म॰ৰ্ণিং এভৰিৱান, সবকে আৰু স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এইচব গাজা ভাল নালাগে আৰু শুনি ন, বাট দিয়ক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' আজি কাইণ্ড অফ ব্লগ টু বুলিও ক'ব পাৰি বা স্পেচিয়েল ভিডিঅ' বুলিও ক'ব পাৰি, কাৰণ লাষ্ট ভিডিঅ'টো যোনটো মই আপলোড দিছিলোঁ সেইটো মোৰ ফাৰ্ষ্ট ব্লগ আছিলে। ফাৰ্ষ্ট টাইম মই কেমেৰাত চাই কথা পাতিছোঁ, বহুত কনফিডেণ্ট লাগে গম পাই গ'লোঁ, আৰু বহুতখিনি ভুল হৈছে চাগে মোৰ ফাৰ্ষ্ট ব্লগটোত। আৰু কিন্তু মোক বহুত বহুত মানে বহুত মৰম দিছে আপোনালোকে। একেদিনাই 100 ছাবস্ক্ৰাইবাৰ পাৰ হৈ গৈছে আৰু কি লাগে আৰু, 100 ছাবস্ক্ৰাইবাৰ ব্ৰ, বহুত ডাঙৰ কথা মোৰ কাৰণে এইটো। 100 ছাবছ হৈ গৈছে আৰু আৰু বহুত মটিভেশ্যন দিছে, চবেই এপ্ৰিচিয়েট কৰিছে মোৰ কামবিলাক, মোৰ ভিডিঅ' কি কি ভুল হৈছে চবেই ধুনীয়াকৈ মানে বুজাই মেলি কৈছে। চ' মই ট্ৰাই কৰিম যে নেক্সট ভিডিঅ'বিলাক যোনবিলাক আহিব চ' সেইবিলাকত ছেম মিষ্টেক নকৰিবলৈ, বাট মানে লাহে লাহে ট্ৰাই মানে মিষ্টেকবিলাক আঁতৰাম, কাৰণ মানে মই ডাইৰেক্টলি আঁতৰাই দিব নোৱাৰোঁ, কাৰণ মোৰ ছেটআপটো অলপ এতিয়াও মানে বহুত ল' লেভেলত আছে। চ' লাহে লাহে আপগ্ৰেড হ'ব, মই কথা চথা পাতিছোঁ প্ৰায় বস্তুবিলাকৰ কাৰণে কিছুমান, চ' এইবিলাক আহিলে গম পাই যাব আপোনালোকে। চ' আজি নতুন ভিডিঅ'টো নতুন ব্লগ বুলিয়ে ক'ব পাৰি, ব্লগ টু। চ' ষ্টাৰ্ট কৰোঁ, এতিয়া অলমষ্ট 11:12 বাজি গ'ল, মই খানা চানা খাই মেলি ৰেডি। আজি অকণমান ব্লগটো ষ্টাৰ্ট কৰোঁতে দেৰি হ'ল কাৰণ অলপ কাম আছিলে। মই নতুন চেনেল আৰ্ট এটা বনালোঁ ৰাতিপুৱাৰ পৰা যুঁজি যুঁজি, এতিয়া কমপ্লিট হ'লগৈ। চ' চেক কৰিব চেনেল আৰ্টটো কেনেকুৱা লাগিছে আৰু কমেণ্ট ছেকশ্যনত নিশ্চয় ক'ব। আজিও একে বৰিং হ'ব, যদি চাই ভাল লাগে তেনেহ'লে সেয়াই আৰু গাজাই ইউটিউবৰ গাজা। চ' লাষ্ট ভিডিঅ'টোত মোৰ অডিঅ' প্ৰব্লেম বহুত আছিলে, যে চবে মানে বহুতে কৈছে যে মোৰ মাতটো ভালকৈ অহা নাই এণ্ড অল ষ্টাফ, কাৰণ মই একো এক্সটাৰ্নেল মাইক ইউজ কৰা নাছিলোঁ, যোনটো মোবাইলৰ ইনবিল্ট মাইক সেইটো দিয়ে মই ৰেকৰ্ড কৰিছিলোঁ। কিন্তু মই পাহৰি মোৰ ওচৰত যে এটা লেপেল মাইক আছে, মই এইটো বহুত আগতেই কিনা, মই কথাটো পাহৰিয়ে গ'লোঁ। চ' আজি মই বিচাৰি মেলি উলিয়াই লেপেল মাইকটো এতিয়া আজি ভিডিঅ'টোত ইউজ কৰিছোঁ আৰু ক'ব যে চাউণ্ড কোৱালিটিটো কেনেকুৱা। চ' এতিয়া গা চা ধুই মেলি আজৰি, এতিয়া যদি ডেইলি ভ্লগ বনাইছোঁৱেই একেটা ৰুমতে যদি বহি বহি যদি মই ভিডিঅ' বনাই থাকোঁ তো চবে একেটা জেগা দেখি দেখি আমনি পাবচোন, সেইকাৰণে ভাবিলোঁ যে ৰুমেই চেঞ্জ কৰি দিওঁ। তো এতিয়া আহি আগফালে বহি আছোঁহি, চ' আগফালে বনাইছোঁ ভিডিঅ'টো। চ' গা চা ধুই আজৰি, এতিয়া কথাটো হ'ল যে মোৰ লগৰ কিছুমানে যোনে যোনে মোৰ ভিডিঅ'বিলাক চাইছে তো তেহেঁতি কৈছে যে ভিডিঅ'টো অকণমান দীঘল কৰিব কাৰণে। চ' একচুৱেলি কথাটো হ'ল যে মই ডেইলি ভ্লগ কৰিম বুলি ভাবিছোঁ, কিন্তু ডেইলি ভ্লগত যদি মই ব্লগকেইটা দীঘল কৰি দিওঁ আৰু তো মই ঘৰত যদি থাকোঁ বেছি একো বিশেষ কৰিব একো নাথাকে, চ' যদি মই দীঘল কৰি দিওঁ তো চাই আমনি পাব আপোনালোকে। চ' মই ইমানো দীঘল নকৰোঁ, এতিয়া যদি ঘৰত থাকোঁ তেতিয়া 5 to 6 মিনিট মান ভিডিঅ' ৰাখিবলৈ চেষ্টা কৰিম, আৰু যদি ওলাই যাওঁ তেতিয়া দেখা যাব আৰু, ঠিক আছে, ক'ৰবাত যদি যাওঁ আৰু দেখা যাব। মোৰ আপলোড কৰা টাইমিংটো হ'ব আপোনাৰ গধূলি 6 বা 7 বজাত, কাৰণ মই ৰাতি ভ্লগ কৰিব নাই বিচৰা, মোৰ পিছবেলালৈকে যিমান যি হয় মই সেইখিনিয়ে ৰেকৰ্ড কৰিম বুলি ভাবিছোঁ। চ' 6 বা 7 মানত মই আপলোড দিম ইউটিউবত, চ' আপোনালোকে চাব যদি ভাল লাগে, সেই একে গাজা আৰু, লাইক মাৰিব আৰু, ভাল লাগিলে বেয়া লাগিলে ডিছলাইক মাৰিব, কমেণ্টো একদম খোলা আছে, গালি দিয়ে মৰম দিয়ে চব দিব পাৰিব, বম নিচানে কি কয়। অ'কে, চ' বুজিছে আৰু কি ক'ব খুজিছোঁ। চ' বৰ্তমান মোৰ ছেটআপটো হৈছে এইটো, মোৰ ওপৰৰ মোবাইল হোল্ডাৰটো ভাঙি গ'ল, চ' মই বহুত যোগাৰ কৰি মেলি ফোনটো ইয়াত লগাই থৈছোঁ যাতে মই ট্ৰাইপডটো ইউজ কৰিব পাৰোঁ। আৰু মই বেলেগ ট্ৰাইপড এডাল চাই আছোঁ, চ' অলমষ্ট এদিনতে চাগে মই কিনিম নাজানো, কিন্তু বৰ্তমান তেতিয়ালৈকেতো এডাল দিয়ে কাম চলাব লাগিব। আৰু এয়াই মোৰ ছেটআপ, লেপেল মাইক কানেক্ট হৈ আছে এণ্ড ফোনটোতো দেখিছে আৰু, মই এক নাম দিছোঁ ভেনম, কাৰণ ভেনমৰ কভাৰ লাগি আছে অফক'ৰ্চ। চ' ইয়ে আজিৰ ব্লগটোত ইমানতে সামৰিব লাগিব, আৰু এতিয়া অলমষ্ট 4:00 বাজি গ'ল। চ' কি হ'ল, মই পিছবেলা মানে খানা চানা খোৱাৰ পাছত গেম খেলিব বহি গ'লোঁ, তো ভিডিঅ' কৰিব পাহৰিয়ে গ'লোঁ, আৰু মানে ছেকেণ্ডেৰী ফোন যোনটো মোৰ তো তাত চাৰ্জ নাছিল, আৰু চাৰ্জটো বাৰু হৈ গ'ল নাই, কিন্তু মোৰ মানে যোনটো লেপেল মাইক সেইটো তাত ছাপোৰ্ট কৰা নাই, কিয় মই গম পোৱা নাই, ঠিক ছলিউশ্যনটো বিচাৰিব লাগিব।
ফিক্স আউট কৰিব লাগিব। এনিৱেজ আজি ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব, আৰু লাষ্টলৈ মই কৈছোঁ যে থেংক ইউ ভেৰি মাচ, মানে সব লোক বহুত বহুত হি মতলব ওকে। সো মতলব বাত এসি হ্যাঁ কি অভি ভি মতলব এট দি এন্ড মে ইয়ে কেনা চাহতা হুম কি থ্যাংক ইউ সব লোক কো জিসনে মে চ্যানেল কো সাবস্ক্রাইব কিয়া হ্যায়, কমেন্ট কিয়া হ্যায় অর লাইক কিয়া হ্যায়, ক্যুকি মতলব জো লোগো নে কমেন্ট কিয়া হ্যায়, মতলব কমেন্ট করনে সে কিয়া হোতা হ্যায় কি এক মোটিভেশন মিলতা হ্যায় কি মতলব হ্যাঁ মুঝে অভি অর ভিডিও বানানা হ্যায়, তো মতলব আচ্ছা লাগতা হ্যায় এসে অগর মতলব কোই কমেন্ট করতা হ্যায় তো উসকো পড় কে ইয়া ফির এসে সমঝ রহে হো না। তো ইসিলিয়ে নেক্সট ভিডিও মিলতে মে বি কাইলৈ যদি ব্লগ নিদিও তেতিয়া পঢ়িলে দিম, চাওঁ কি হয় এতিয়া, আশা কৰোঁ কাইলৈ দিব পাৰোঁ যাতে, আৰু যদি এইটো ভাল লাগে তেতিয়া লাইক কৰিব, ঠিক আছে, বাই বাই।